ভিডিওটো পোষ্ট কৰি লৈ লিখিব। ফাইভ জিৰ' ফ'ৰ এণ্ড ফাইভ জিৰ' ফাইভ আছে ইয়াত। যদি কোনো বুজি নাপায় মোক কমেণ্ট কৰি জনাব, মই নিশ্চয় এনচাৰ দিব চেষ্টা কৰিম। ফাইভ জিৰ' ভিডিওটো পোষ্ট কৰি ল'ব, যদি লিখিব আছে ভিডিওটো পোষ্ট কৰি ল'ব। চ' ভিডিঅ'টো পোষ্ট কৰি পঢ়ি ল'ব আৰু লিখিব, লিখি ল'ব। পোষ্ট কৰিলে দেখা যাব সম্পূৰ্ণভাৱে। চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব আৰু কমেণ্ট কৰি জনাব যদি কোনো বুজি পোৱা নাই। ত' খতম। ত' আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিল, ভিডিঅ' ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব ভিডিঅ'টো। থেংক ইউ, বাই বাই।